नमस्कार सकलोके स्वागत जानाइछो एतु मोर प्रॉफिट लॉसर ऊपर दुई नम्बर भिडिओ प्रथम भिडिओत आमी अलरेडी तीनटा मेथडर ऊपर डिस्कस करिलो जी सकल मोर प्रथम भिडिओत सोआ नाय तेलके तलर डिस्क्रिप्शनर लिंकत गय प्रथम भिडिओत जते साइ लय एटा ए साइ नम्बर मेथड तो अनुसारि कि कइसे इफ सेम आर्टिकल इज सोल्ड मेकिंग सक्सेसिव प्रॉफिट एंड लॉसेस देन सीपी इज गिवन बाय जदि कि हय आमी बस्तु एटा बारे बारे बिक्री करि गय थाकु तेने स्थल बस्तु तो क्रमगत भावे यथाक्रमे कि हम पे लाभ बा लुकसान हम पे तेतिया आमी तार जी किना मूल्य हे किना मूल्य तो केनेक उलियाम हेतु समान किमान हम एस पी इंटु हंड्रेड डिवाइडेड बाय हंड्रेड प्लस फार्ष्ट प्रफिट इंटु हंड्रेड डिवाइडेड बाय हंड्रेड माइनास फार्ष्ट लस इंटु हंड्रेड डिवाइडेड बाय हंड्रेड प्लस सेकेंड प्रफिट यह बस्तु तो आगे गई थक इत खाली एट कथा मन रख लगे जैसे प्रफिटर कथा आम कि प्लास करम और जैसे लस्टर कथा आया कि एशर वियोग लगे ये कि है आम एनेरण जब समाधान समस्या पा समस्या कि हम खूब सहजते आम इतरबा उलियब पारिम इतना आम बस्तु तो भलधरणे चाहे भलधरणे बुझे मैं किस तलब उदाहरण दीसूँ उदाहरण तो जो भल्के बस्तु तो भलधरणे क्लियर हम इतना एनकाधरण उदाहरण तो एनकाधरण अमित सोल्ड ए मेसिन टू नितिन एट ए प्रफिट अफ 10% एंड नितिन सोल्ड इट टू राहुल एट ए प्रफिट अफ 20% बट राहुल सोल्ड इट टू मनोज एट ए लस्ट अफ 5% इफ मनोज पेड रुपीज 627 फर द मेसिन फाइंड द कस्ट प्राइस अफ मेसिन फर अमित इतना कैसे कि अमित नाम एज लड़ा कि मेसिन नितिनक 10% लाभ बिक्री करिले आको हेई एकेटा बस्तुके कि करिले नितिने राहुलक 20% लाभ बिक्री करिले राहुले मनोजक हेई मेसिनटो कि करिले बिक्री करिले किन्तु कि होल लाभ नहोले बा कि होल लुकसान होल 5% किमान होल कि होल लुकसान होल मनोजे कि करिले राहुलक 627 टका मेसिनटो किन्तुते दिले तेता होले एतु कि होल राहुलर कारणे कि होल बिक्री दाम हल मनोजर कारण जी किना दाम से 627 टका तो राहुल कारण कि हम बिक्री दाम हम तीन आम लगे कैसे कि मेसिनटर आम अमित कि मेसिन तो किनी निर्णय लगे इतना आम देखिल कि अमित बिक्री करें तैयार 10% कि लाभ हो प्रफिट होने ठीक सीदर नितिने जैसे बिक्री करें कि 20% लाभ हो प्रफिट हो कि राहुल क्षेत्र कि हल राहुले जेते बिक्री करिसिले तेते कि होल लाभ हुआ नासिल कि होइसिले लुकसान होइसिले किमान तांख लुकसान होइसिले 5% लुकसान होइसिले एटा हले तो लुकसान किमान होइसिले 5% लुकसान होइसिले तेता हले ए बस्तु तो करिबो कारणे आमी अमितर जेतु किना मूल्य आसिले एतु लियाबो कारणे आमी ए सूत्र तो व्यवहार करिम तेता हले आमी प्रथम पर्यायत कि देखिलो प्रॉफिट देखिलो द्वितीय पर्यायत प्रॉफिट देखिलो आरो तृतीय पर्यायत आमी कि देखिलो लॉस हुआ देखिलो तेता हले यात एसपी जगत कि बहिबो माने बिक्री मूल्य जगत कि बहुत 627 बहुत ठीक सीदर प्रथम क्षेत्र कि हम लाभ तो किमान प्रथम प्रथम प्रफिट तो किमान 10 तथा 100+10 हम ठीक सीदर द्वित क्षेत्र कि लाभ तो 20% तक कि हम 100+20 हम तार तृतीय क्षेत्र किसगे लाभ हुआ ना लुकसान होता आम एशर कि लगे लुकसान परमाण तो वियोग लगे 100+5 5% लुकसान होते हैं आम 5 वियोग 627 आता हमें यू एशर जी 10 पूरण करूँ जोग करूँ तीन कि हम 110 हम 100 तलत हम 110 ठीक सीदर ये कि हम एशर 20 जोग कर 120 हम हमने तार पिछत कि हम एशर पर 5 वियोग कर लगे तैयार कि हम 95 हम ये जो गोटे तो आम करूँ समाधान करूँ तैयार आम आन्सार तो कि पागे रुपीज 500 हमगे ठीक है इतना एनेकधरण क्वेश्चन बिल्कुल आम एने जी सूत्र दिया सूत्र तो व्यवहार करके लगे इतना आम 5 नम्बर जी मेथड आस 5 नम्बर मेथड तो एनेकधरण है To find CP of each article, if by selling one at profit and selling another at loss, provided there is no gain or loss at the whole transaction, we use this one. এটা কন্ডিশন তো এনেকা ধৰণৰ
যদি কি হয় আমি দুটা বস্তু কি কৰিলো বিক্ৰী কৰোঁতে কি হ'ল প্ৰথমটো বিক্ৰী কৰোঁতে আমাৰ লাভ হ'ল আৰু দ্বিতীয়টো বিক্ৰী কৰোঁতে আমাৰ কি হ'ল লোকচান হ'ল বা এনেকুৱা ধৰণৰ হ'ব পাৰে প্ৰথম যেতিয়া বিক্ৰী কৰিছোঁ তেতিয়া আমাৰ লোকচান হৈছে আৰু দ্বিতীয় ক্ষেত্ৰত আমাৰ কি হৈছে লাভ হৈছে এনেকুৱা ধৰণৰ হ'ব পাৰে কিন্তু এই গোটেই কিনা বেচা প্ৰচেছটোত কি হৈছে কোনো ধৰণৰ লাভ বা লোকচান হোৱা নাই তেতিয়াহ'লে আমি সেই বস্তুকেইটাৰ বস্তু দুটাৰ আমি কিনা মূল্যটো কেনেকৈ নিৰ্ণয় কৰিম তেতিয়াহ'লে তাৰ কাৰণে এইটো দিয়া আছে চি পি অফ দি ফাৰ্ষ্ট আৰ্টিকল ডিভাইডেড বাই চি পি অফ ছেকেণ্ড আৰ্টিকল ইজ ইকুৱেল টু লষ্ট অৰ প্ৰফিট পাৰ্চেণ্টেজ অফ ছেকেণ্ড আৰ্টিকল ডিভাইডেড বাই লষ্ট অৰ প্ৰফিট অন ফাৰ্ষ্ট আৰ্টিকল তেতিয়াহ'লে এই বস্তুটো বুজিবৰ কাৰণে মই এটা এক্সাম্পল ইউজ কৰিছোঁ এক্সাম্পলটো এনেকুৱা ধৰণৰ এ মেন বাইজ টু হৰ্চেছ ফৰ ৰেচ 1350 হি চেলছ ওৱান শ্ব' এছ টু লষ্ট 6% এণ্ড দি অৰ্ডাৰ শ্ব' এছ টু গেইন 7.5% অন দি হোল হি নাইডাৰ গেইনছ নৰ লজেছ দেন হোৱাট ডাজ ইটছ হৰ্চ কষ্ট এতিয়া কৈছে কি এজন মানুহে কি কৰিলে দুটা ঘোঁৰা কিনিলে 1350 টকাত আৰু প্ৰথম ঘোঁৰাটো কি হ'ল 6% লোকচান কৰি বিক্ৰী কৰিলে আৰু দ্বিতীয় ঘোঁৰাটো কি কৰিলে 7.5% লাভ কৰি পেলানি বিক্ৰী কৰিলে আৰু এই গোটেই ট্ৰানজেকশ্যনটোত কি হ'ল কোনো ধৰণৰ লাভ বা লোকচান হোৱা নাই বুলি কৈছে তেতিয়াহ'লে ঘোঁৰাকেইটাৰ আমি কি উলিয়াব লাগে কিনা মূল্যটো আমি নিৰ্ণয় কৰিব লাগে তেতিয়াহ'লে আমি সূত্ৰটো অনুসৰি জানো মেথডটো অনুসৰি জানো চি পি অফ দি ফাৰ্ষ্ট হৰ্চ ডিভাইডেড বাই চি পি অফ দি ছেকেণ্ড হৰ্চ তেতিয়াহ'লে ওপৰ অংশটোত ইকুৱেলটো ওপৰ অংশটোত কি হ'ব ছেকেণ্ড হৰ্চটোৰ কথা আহিব তেতিয়াহ'লে ওপৰ অংশটোত কি হৈছে ছেকেণ্ড হৰ্চটোৰ ক্ষেত্ৰত কি হৈছে গেইন হৈছে লাভ হৈছে ঠিক সেইদৰে তলৰ ক্ষেত্ৰত প্ৰথম ঘোঁৰাটোৰ কথা আহিব সেইটোত কি হৈছিলে লোকচান হৈছিলে সেইকাৰণে লছ পাৰ্চেণ্টেজ লৈছোঁ ঠিক আছে এইটো আমি এতিয়া ছিম্প্লিফাই কৰিম আমি মানে উপযুক্ত স্থানত কি কৰিম আমি ভেলুবিলাক পুট কৰিলে আমাৰ কি হ'ব আমি পাবলগীয়া মানকেইটা আমি লাভ কৰিম এতিয়া ফাৰ্ষ্ট চি পি অফ ফাৰ্ষ্ট হৰ্চ ডিভাইডেড বাই চি পি অফ ছেকেণ্ড হৰ্চ ইজুকেল টু গেইন পাৰ্চেণ্টেজটো কিমান আছিলে 7.5 তেতিয়াহ'লে এইটো ওপৰত আহিব 7.5 আৰু লছ পাৰ্চেণ্টেজটো কিমান আছিলে 6 আছিলে এইটো 6 হ'ব এইটোক যদি মই ছিম্প্লিফাই কৰোঁ তেতিয়াহ'লে তাৰ মানটো কি হ'ব 5/4 হ'ব 4/5 হ'ব হ'লনে 4/5 হ'ল এতিয়া আমি এটা কথা জানিব লাগিব এই যিটো দুটা ঘোঁৰা কিনোতে কি হৈছিলে 1350 টকা দিয়া হৈছিলে সেই 1350 টকাটো কি হৈছে 5:5 কি হৈছে বিভক্ত হৈ আছে মানে 1350 টকাটো 5:4 ৰেচিঅ'ত কি হৈ আছে বিভক্ত হৈ আছে ঠিক আছে মানে ইয়াৰ গোটেই অংশটোৰ 5টা অংশ কি হ'ব প্ৰথম হৰ্চটোৰ বাবে হ'ব আৰু 4টা অংশ কি হ'ব দ্বিতীয় হৰ্চটোৰ বাবে হ'ব তেতিয়াহ'লে আমি মানে প্ৰথম ঘোঁৰা বা দ্বিতীয় ঘোঁৰাটোৰ আমি কিনা মূল্যটো নিৰ্ণয় কৰিবলৈ হ'লে আমি কি কৰিব লাগিব যিকেইটা অনুপাত আছে সেই অনুপাতকেইটা আমি যোগ কৰি ল'ব লাগিব তেতিয়াহ'লে আমি মুঠ কেইটা ভাগ সেই বস্তুটো আমি লাভ কৰিম তেতিয়াহ'লে ছাম অফ ৰেচিঅ' কি হ'ব 5+4 হ'ব 5+4 কিমান হয় 9 হয় 5+4 ইজ ইকুৱেল টু 9 এতিয়া আমি কি উলিয়াম প্ৰথম ঘোঁৰাটোৰ আমি কিনা মূল্যটো উলিয়াম চি পি অফ দি ফাৰ্ষ্ট হৰ্চ তেতিয়াহ'লে আমি টোটেল ভাগ কেইটা পালোঁ 9টা ভাগ তাৰে 5টা ভাগ কাৰ সমান 1350 টকাৰ তাৰ লগত যদি আমি কি কৰোঁ পূৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাম প্ৰথম ঘোঁৰাটোৰ আমি কি পাম কিনা মূল্যটো লাভ কৰিম তেতিয়াহ'লে 9/5 = 1350 তেতিয়াহ'লে কি হ'ব এইটো যদি আমি কেলকুলেট কৰোঁ তেতিয়াহ'লে ইয়াৰ মানটো হ'ব 750 750 টকা হ'ব ঠিক সেইদৰে দ্বিতীয় ক্ষেত্ৰত কি হ'ব দ্বিতীয় ক্ষেত্ৰটোত যেতিয়া আমি দ্বিতীয় ঘোঁৰাটোৰ কিনা মূল্যটো নিৰ্ণয় কৰিম তেতিয়াহ'লে আমি কি ল'ম 9/4 ল'ম কি ল'ম 9/4 ল'ম আৰু তাক কি কৰিম 1350ৰ লগত যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাম দ্বিতীয় ঘোঁৰাটোৰ কিনা মূল্যটো লাভ কৰিম মানে 9/4 ল'ব লাগিব আৰু সেইটো কাৰ লগত পূৰণ কৰিব লাগিব 1350ৰ লগত পূৰণ কৰিব লাগিব তেতিয়াহ'লে ইয়াৰ মানটো কিমান হ'ব 600 হ'ব মানে 600 টকা হ'ব এনেকুৱা ধৰণৰ যদি কুৱেশ্যন থাকে আমি এই প্ৰচেছটো ইউজ কৰি পেলাই আমি কৰিলেই খুব সহজতে আমাৰ উত্তৰটো ওলাব এতিয়া আমি নেক্সট মেথডটোলৈ যাম নেক্সট মেথডটো এনেকুৱা ধৰণৰ
when the profit on one article is equal to loss percentage on other article sold at the same SP, then there is always a loss and given by this one. যদি কি হয় আমি দুটা বস্তু কি কৰোঁ বিক্ৰী কৰোঁ একেটা মূল্যতে একেটা বিক্ৰী মূল্যটো কি হয় একেটা মূল্যতে যদি আমি বিক্ৰী কৰোঁ আৰু কি হয় প্ৰথমটোৰ ক্ষেত্ৰত যদি প্ৰফিট হয় আৰু দ্বিতীয়টোৰ ক্ষেত্ৰত যদি কি হয় লষ্ট হয় বা দ্বিতীয়টোৰ ক্ষেত্ৰত প্ৰফিট হ'ব পাৰে প্ৰথমটোৰ ক্ষেত্ৰত লষ্ট হ'ব পাৰে কিন্তু প্ৰফিট পাৰ্চেণ্টেজ আৰু লষ্ট পাৰ্চেণ্টেজ যদি একেই হয় তেতিয়াহ'লে কি হ'ব এনেধৰণে আমি কি হ'ব আমি লষ্ট পাৰ্চেণ্টেজটো উলিয়াব লাগিব তেনেস্থলত কেতিয়াও কি নহয় লাভ নহয় কি হ'ব লোকচানহে হ'ব এইটো বুজিবৰ কাৰণে এটা প্ৰশ্ন লোৱা হৈছে প্ৰশ্নটো এনেকুৱা ধৰণৰ অতুল চেলছ টু কম্পিউটাৰ্ছ এট চেম প্ৰাইচ অন ওৱান হি মেক্স এ প্ৰফিট অফ 15% এণ্ড অদাৰ হি চাফাৰ্ছ এ লছ অফ 15% ফাইন ইজ গেইন অৰ লছ এইটো ক্ষেত্ৰত কি হৈছে একেটা মূল্যতে দুটা কম্পিউটাৰ বিক্ৰী কৰা হ'ল প্ৰথমটোৰ ক্ষেত্ৰত 15% লাভ পালে আৰু দ্বিতীয়টোৰ ক্ষেত্ৰত কি হ'ল 15% লোকচান হ'ল তেতিয়াহ'লে আমি ইয়াত কথা এটা জানিব লাগিব যদি যিকোনো দুটা বস্তু কি হয় বিক্ৰী মূল্যটো একেই হয় আৰু প্ৰফিট আৰু লছ পাৰ্চেণ্টেজটো যদি একেই হয় তেনেস্থলত কি হয় সদায় লষ্ট হয় লোকচান হয় সেইটো আমি জানি থোৱাটো উচিত সেইটো মনত থকাটো উচিত কাৰণ কেলৈ তেনেকুৱা ধৰণৰ হ'লে আমি গম পাই যাম যে সেইটো নিশ্চয় লষ্ট হোৱা চান্সে বেছি কিন্তু প্ৰফিট হোৱা চান্সটো কম তেতিয়াহ'লে আমি সূত্ৰটো অনুসৰি এইধৰণে লিখিলোঁ হয়নে লষ্ট পাৰ্চেণ্টেজ আৰু প্ৰফিট গেইন পাৰ্চেণ্টেজ সেইটো একেই ডিভাইডেড বাই 10 হোল স্কোয়াৰ তেতিয়াহ'লে আমাৰ লছ বা প্ৰফিট পাৰ্চেণ্টেজটো কিমান 15 সেইটো যদি মই স্কোৱাৰ কৰোঁ তেতিয়াহ'লে তাৰ মানটো কিমান হ'বগৈ 15 যদি স্কোৱাৰ কৰোঁ 225 হয় আৰু 10 স্কোৱাৰ কৰিলে কিমান হয় 100 হয় 10 স্কোৱাৰ কৰিলে কিমান হ'বগৈ 100 পাম তেতিয়াহ'লে এইটোক মই দশমিকত প্ৰকাশ কৰিম তেতিয়াহ'লে এইটো কিমান হ'ব 2.25% হ'ব 2.25% হ'ব তেতিয়াহ'লে কম্পিউটাৰ দুটা বিক্ৰী কৰোঁতে কি হ'ল 2.25% লোকচান হ'ল আজিলৈ ইমানেই বাকী থাকি যোৱা মেথডসমূহ আমি পৰৱৰ্তী ভিডিঅ'সমূহত ডিছকাছ কৰিম আৰু আপোনালোকৰ যদি কিবা ডাউট বা সুধিবলগীয়া থাকে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব ধন্যবাদ